সেইটো ভাঙি দি দাণ্ডাটো হাই গাইজ ৱেলকাম বেক টু মাই চেনেল কি খবৰ আপোনালোকৰ আৰু এতিয়া বাজিছে 4:30 মই আজি ভিডিঅ'টো পাছবেলাতে ষ্টাৰ্ট কৰি দিছোঁ আৰু মানে একচুৱেলি এতিয়া মা আৰু মই মানে আমাৰ ঘৰৰ ওচৰৰে আণ্টিৰ তাত যাম মানে বস্তু এটা আনিব আছে চ' ভাবিলোঁ যে আপোনালোককো লগত লৈ যাওঁ মোৰ চ' সেই আমি যাব ওলাইছোঁ আৰু এয়া বাহিৰত গেটৰ ওচৰতে থিয় হৈ আছোঁ মই আৰু গাইজ এটা বস্তু চাবনে এই টেমুনাটো যে উঠিছে মানে ইমান বিষ নহয় ৰঙা হৈ আছে কি হ'ব এতিয়া পকিবই নে কি হ'ব একো গম পোৱা নাই তেন্তে বলক যাওঁগে আৰু এতিয়া মায়ে আহিব আৰু লাহেকৈ আৰু এয়া মা আৰু মই ল'ব আহিছিলোঁ নৰসিংহৰ পাত আৰু মা আৰু মই চাহ তাহ খাই কথা চথা পাতি এতিয়া ধুনীয়াকৈ ঘৰ যাব লৈছোঁ আৰু আজি আমাৰ ৰাতিৰ সাজত আছে লোকেল চিকেন আৰু লোকেল চিকেনটো বনাম মই নৰসিংহৰ পাতৰ লগত একদম জ্বলা দি বহুত টেষ্টি লাগে তেনেকৈ খাব আৰু এইফালে মই গোটেই মছলাবোৰে একেলগতে মিক্স কৰি মিক্সচাৰ বনাই ল'ম আৰু এতিয়া তেলটো গৰম হোৱাৰ পিছত মই মাংসটো দি দিছোঁ আৰু এয়া লেগ পিচ তাৰপিছত ভালদৰে ফ্ৰাই কৰি লৈ ইয়াত মই নিমখ হালধি দি লৈ আকৌ ভালদৰে ফ্ৰাই কৰি ল'ম পিঁয়াজো দি দিছোঁ লগত আৰু মাংসটো ভালদৰে ফ্ৰাই হৈ যোৱাৰ পিছত এতিয়া মই ইয়াত এয়া পেষ্ট কৰা মছলাখিনি দি দিছোঁ এয়াও ভালদৰে একদম পূৰা ফ্ৰাই কৰি ল'ম কম জুইত আৰু এয়া লাষ্টত দিছোঁ অকণমান জালুকৰ গুড়ি টেষ্টটো ভাল হয় আৰু ইয়াত মছলাবোৰ ফ্ৰাই হৈ যোৱাৰ পিছত অকণমান পানী দি দিছোঁ আৰু অকণমান মিডিয়াম ফ্লেমত ফ্ৰাই হ'বলৈ ভালদৰে মছলাবোৰ গলি যাব তেতিয়া আৰু এতিয়া হাফ ফ্ৰাই হৈ গ'ল আৰু এতিয়া মই ইয়াত গৰম পানী দিম ভালদৰে উতলিব দিম গৰম পানী দি আৰু এয়া উতলি আছে মোৰ চিকেন আৰু একদম লেগ পিচটো দেখাই দিছোঁ ৰ'বক এয়া চাওক খাব বহুত টেষ্টি হ'ব যেন পাইছোঁ আৰু কালি ৰাতি মোৰ ভিডিঅ' কৰা নহ'ল তো আজি নেক্সট ডে হয় মানে ছানডে আৰু আজি আমি কিবা এটা বিশেষ কামত গৈ আছোঁ ভাইটি মা মই আৰু এয়া দীপৰ বিল আৰু আজিকালি ছানডে মানে দীপৰ বিলত বহুত মানুহ হয় মানে ছানডে বুলি নহয় আজিকালি মানুহ হয়ে দীপৰ বিলত মানুহবোৰ ফুৰিব আহে বেছিকৈ আৰু আগতে যেতিয়া আমি আহিছিলোঁ নতুন নতুন ষ্টাৰ্টকৈ বনিছিলে তেতিয়া মানে আহিব ভয় লাগে মানুহ নাথাকে আৰু এতিয়াতো লোকেল চব্জিও এটা দুটা বিক্ৰী হয় বাৰু ইয়াত তাৰপিছত এই ভিউবোৰ চাই যে ইমান ভাল লাগে নহয় আৰু আমি যিটো কামত আহিছিলোঁ সেই কামটো নহ'ল তো তাৰ ওচৰতে পথাৰ এখন আছিলে আৰু ইয়াত মানে একদম মানে ৰ'দত ধুনীয়া ক'লা কচু হৈ আছে তাকে মায়ে ছিঙি আছে আৰু এয়া মায়ে কৈ আছে যে কচুবোৰৰ পাতবোৰ মানে কলপাতত দি খাম বুলি কৈ আছে আৰু খাবলৈ বাৰু ভালে হ'ব ৰ'দ পৰা জেগাৰ পৰা তুলিছে পলিথিনত ভৰাই ল'লোঁ মানে এসাঁজটো ধুনীয়াকৈ দুসাঁজে হ'ব বাৰু পাতত দি খালে আৰু ইফালে আমাৰ মন নভৰিলে কাৰণে এয়া সজিনাৰ পাতো ছিঙিব গৈছোঁ আমি কুমলীয়া পাতটো ভাইটি মানে গম পোৱা নাই যে ঘুমটো ছিঙিব লাগে এইটো কাৰণে মায়ে দেখাই আছে
खाओ पियो ऐस करो আৰু এতিয়া চব্জি তবজি ধুনীয়াকৈ লৈ মেলি ঘৰৰ ফালে আগমন হৈ আছোঁ গাইজ যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইবো কৰি দিব লগ পাম আকৌ এটা নেক্সট ব্লগত বাই বাই